আসসালামু আলাইকুম আৰু আজি ভিডিওটো আৰম্ভ কৰিছো দিনৰ ভাগৰ পৰা এতিয়া 11টা বাজিছে 11টা বজাৰ পৰা ভিডিওটো আৰম্ভ কৰিছো আৰু আপোনালোক সকলোৰে দুৱা মোৰ কুৰআন খতম হ'ব আজি কুৰআন খতম বক্সুৱা হ'ব তাৰ কাতে দুৱা আছে আৰু মায়ো তজবি লৈছিলে মায়ো তজবি পঢ়ি খতম হ'ল মায়ে তজবি বক্সাব আৰু মোৰ কুৰআন খতম বক্সুৱা হ'ব সেইটো কাৰণে আজি ইফতাৰ অকণমান দুৱা কৰিব হ'ব তাৰ কাৰণে এতিয়া পৰা অকণমানকৈ যা যোগাৰ কৰি আছোঁ আৰু শেষলৈকে আপোনালোকে ভিডিঅ'টো চাব কি কৰোঁ কি নকৰোঁ আৰু ইফতাৰ কাৰণে কি কি বনাওঁ সকলোখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আপোনালোকে শেষলৈকে চাব অকণমান দেখুৱাই দিছোঁ আৰু মই বনোৱা সিজোৱা আৰু ফাহানা হৈছে যোগালী ফাহানাই মোক যোগালী কৰি দিব আৰু মই বনাম আৰু এতিয়া প্ৰথমতে মই পোলাও বনাবলৈ লৈছোঁ পোলাওখিনি বনাই দিওঁ কাৰণ কোৰ্মাখিনি হওঁতে অলপ টাইম লাগিব সেইটো কাৰণে এতিয়া মই পোলাও বনাব লৈছোঁ আৰু ফাহানাই ফাহানাই পকৰীৰ কাৰণে দাইল মিক্সিত মাৰি চব ৰেডি কৰি থৈ দিছে পকৰীখিনি পকৰী তুমিও বনাবা ন পকৰীখিনি ফাহানাই বনাব আৰু এতিয়া মই এফালে পোলাও পাতিম আৰু এফালে মই খিৰখিনি বনাইছোঁ বনাম কটা নাই পাতিম আৰু আজি কিমাৰি বনাম আৰু চাই থাকিব আপোনালোকে কি কি কৰোঁ এইফালে মই পোলাও বনাব লৈছোঁ এইফালে পিঁয়াজ কাটি ৰাখিছোঁ এইফালে ফাহানা পকৰীৰ কাৰণে চব ৰেডি কৰি থৈ দিছে পকৰী বনাবলৈ আৰু এইখিনি ক্ষীৰ চাউল জহা চাউল হৈ তিয়াই ৰাখিছোঁ এতিয়া মই পাতি দিম লাহে লাহে হৈ থাকিব আৰু এইফালে বুট বইল কৰি ৰাখিছে ফাহানাই ভাজিব এতিয়া ফাহানাই বৰ্তমান মানে কাঁহী বাতি বাচন বৰ্তন মাজি আছে আৰু আমাৰ ঈদৰ বুলি কাম পানী কিবা এটা কৰিলে পানীৰ প্ৰব্লেম হয় এই নাজিমা এটা খুলিছে ঈদৰ কাম বুলিবলৈ বিশেষ একো নাই লাহে ধীৰে ফাহানাই মিঠাইখিনি বনাব আৰু ওপৰ সাৰিব আছে ওপৰ সৰা কামটো ফাহানাই কালিৰ পৰা কৰিব কাৰণ মই ওপৰ সাৰিব নোৱাৰোঁ মোৰ এলাৰ্জি আছে ওপৰ সাৰিলে মই মানে হাঁচো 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 হাঁচিয়া হাঁচিয়া আধা হাজাৰ ওলাই যাব মই ওপৰ নাহাৰোঁ ফাহানাই সাৰিব আৰু মই একেবাৰে আগফালৰ পৰা পাছফাললৈকে যিমান কাপোৰ কানি আছিলে চব ধুই ক্লিয়াৰ কৰি দিলোঁ এতিয়া এলাৰ্জি হ'লেও হাঁহিব লাগিব বোৱাৰী হয় কাপোৰখিনি ধুই দিলোঁ দুদিন ৰ'দ ৰ'দ দিছিলে আজি আকৌ ৰ'দ দিছে ৰ'দ দিওঁতে মই গোটেই কাপোৰখিনি ধুই দিলোঁ মাত্ৰ মায়ে ৰুমৰ পৰ্দা দুখন আছে ধুই দিবা আৰু পাকঘৰৰ এইখন পৰ্দা আছে এইখন ধুই দিবা চমজাইছোঁ তোমাক আৰু ময়ো এটা একদম মানে একদম বহুত দুখৰ কথা এটা ক'বলৈ আছে মই অহাকাইলৈ ভিডিঅ' এটা বনাম তাৰ ওপৰত দিম আৰু কিছুমান কথাও আপোনালোকক জনাবলগীয়া আছে আপোনালোকে জানিব আৰু বহুতে বিচাৰি আছিলে জানিবলৈ সকলোখিনি মই অহাকাইলৈ আপোনালোকক নিশ্চয় জনাম আৰু কাইলৈ ভিডিঅ'টো চাব কিন্তু দেই পৰা পৰা মই এই হাতখন মানে কি মোবাইলটো ধৰি থাকিব নোৱাৰা হৈছোঁ একদম বাহীটো পৰা হাতখন বিষ মানে গোটেই গা বিষটো ভালেই হ'ব এতিয়া এই হাতখন অপাহিছোঁ কিজনো ভাতখনে মোৰ কাম নকৰা হৈ গৈছে এতিয়া এতিয়া বিষ এনেকৈ কৰি বেছি টাইম মই মোবাইলটো ধৰি ৰাখিব নোৱাৰোঁ আৰু মানে কি এইটো চাইডে বেছিকৈ ঘূৰি থাকিব নোৱাৰোঁ এই বাহুটো এইডোখৰত মানে বিষটো ধৰে কাৰণ সেই বাল্লাইকত মই দুশতমেই কৰা হ'ল এশতম মই নাজিৰা ঘৰত মানে ইয়াত বক্সা মাজি আৰু এশতম সহুৰাবা কাৰণে দোৱা পাতি দোৱা হ'ব বছৰেকীয়া দোৱা পাতিব অকণমান ডাঙৰকৈয়ে পতা হ'ব আৰু সেই দোৱাতে মই এশতম বক্সাম বুলি ভাবিছোঁ এতিয়া তেনেকৈয়ে ভাবি থৈছোঁ আৰু আজি এশতম ইয়াত ঘৰত বক্সাই দিম দুজিল কুৰআন শ্বৰীফ মোৰ এযোৰ মোক মোৰ আব্বাই দিছিলে আৰু এযোৰ মোক সহুৰাবাই গুজৰাটৰ পৰা আনি দিছিলে দুইখনেই মিলামিলিকৈ পঢ়িলোঁ আপোনালোকৰ দোৱাত আৰু হ'ব তেনেহ'লে এতিয়া মই কাম আৰম্ভ কৰোঁ আৰু সকলোখিনি দেখুৱাম আপোনালোকক আজি এইবিলাক পোলাও বনাবৰ কাৰণে মই তেল গৰম কৰিছিলোঁ তেলখিনি গৰম হৈ গ'ল কিন্তু সদায় পোলাও বনালে মই তেলখিনি গৰম হোৱাৰ পাছত চেনি দিওঁ চেনিখিনি চিৰা কৰাৰ পাছতে পিঁয়াজ দিওঁ কিন্তু আজি নিদিওঁ আজি মানে পিঁয়াজতে ৰঙা কৰি পিনে মই পোলাওখিনি বনাম সেইটো কাৰণে পিঁয়াজ তেলখিনি গৰম হৈ আহিলে যে এতিয়া মই দি দিছোঁ পিঁয়াজ এতিয়া মই পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা কৰি ল'ম পূৰা গ'ল্ডেন ব্ৰাউন হৈ যোৱাকৈ ভাজিম তাৰ পাছতে মাংসখিনি দিম তাৰপাছতে চাউল দিম তাৰপাছতে পানী দিম আৰু পোলাও ৰেচিপি আপোনালোকক দিম মই সম্পূৰ্ণ ভিডিঅ'টো ৰেডি কৰি থৈ দিছোঁ কিন্তু আপলোড কৰিবলৈ মই টাইম পোৱা নাই এতিয়া মই পিঁয়াজখিনি ভাজি লওঁ এইখিনি এতিয়া মই খীৰ বনাম খীৰৰ কাৰণে প্ৰথমতে মই গাখীৰখিনি মই দি লৈছোঁ ইয়াতে এতিয়া মই চাউলখিনিও দি দিছোঁ এতিয়া চাউলখিনি মই গাখীৰতে সিজাই ল'ম এমিনিট খীৰত আৰু এইফালে গোবৰ্ধন ঘি
খিৰতিম এফালে ভাইটিয়ে কুফটা বনাবৰ কাৰণে মাংস আনিছে কালি আনিছিল অলপ শর্ট হল আজি আকৌ অলপ আনিছো বুলদালি ভাইটিয়ে যে দুটা ৰোজা হৈছে হে ঘৰলে অহা পাছৰ পৰা ৰোজাত হৈছে ডিউটি জাগা ৰোজাত হৈ বলে অসুবিধা হয় অলপ আৰু এফালে আজি বজাৰ এ পদিনা আমানে অনা পদিনা লপ দুৱাত মিলাই এতিয়া ক্ষীৰৰ চাউলখিনি ধুনীয়াকৈ সিজি গ'ল আৰু ইয়াৰ ওপৰতে মই লং ইলাচি লং নিদোঁ অকলে ইলাচি মিক্সিত গুড়ি কৰি এনেকৈ চালনীৰে চালি দিছোঁ ইলাচি বাকলিটো ক্ষীৰত ওলালে ভাল নালাগে আৰু যিখিনি বাকলি ৰৈ গৈছিলে সেইখিনি মই পোলাওত দি দিলোঁ পোলাওৰ কাৰণে যিখিনি মাংস মই ভুনি আছোঁ পোলাওখিনি ধুনীয়াকৈ মানে পিঁয়াজখিনি ৰঙচুৱা হৈ যোৱাৰ পাছতে মাংস দিছিলোঁ তাৰপাছতে এতিয়া আদা নহৰু পেষ্ট দি ধুনীয়াকৈ মই এতিয়া কুৰ্মাখিনি বনাই ল'ম কুৰ্মাখিনি বনাই হৈ গ'ল অলৰেডি আৰু এতিয়া মই দি দিছোঁ ওপৰতে তিয়াই ৰখা চাউলখিনি আন্দাজমতে নিমখ আৰু আন্দাজমতে পানী এতিয়া ধুনীয়াকৈ উতল এটা আহিবলৈ দিম তাৰপাছতে গাপত দিম আৰু ক্ষীৰৰ কাৰণে যিখিনি ড্ৰাই ফ্ৰুটছ কাটি ৰাখিছিলোঁ এতিয়া গাই ঘিউত মানে ভাল ঘিউ অলপমান দি মই ধুনীয়াকৈ ভাজি ল'ম ক্ষীৰত এনেকৈ ড্ৰাই ফ্ৰুটছ ভাজি দিলে মানে অকণমান বেছি টেষ্ট হয় খাবলৈ সেইটো কাৰণে অলপ ৰঙচুৱা হোৱাকৈ মচমচীয়া হোৱাকৈ মই গাই ঘিউত ভাজি লৈছোঁ হৈ গ'ল ভজাই কিনি এতিয়া ক্ষীৰখিনিতে মই দি দিলোঁ ক্ষীৰৰ চচটো মই অকণমান টাইমৰ কাৰণে গেছৰ পৰা নমাই ৰাখিছোঁ আৰু এতিয়া যিখিনি বস্তু দিবলগীয়া আছে দি দিওঁ ড্ৰাই ফ্ৰুটছখিনিও দিলোঁ লগতে ঘিউ দিলোঁ যিটো গোবৰ্ধন গাই ঘি সেইটো দিলোঁ আৰু ওপৰতে দি দিম এতিয়া আমুল ফ্ৰেছ ক্ৰীম আৰু তাৰ লগতে দি দিম চেনি চেনিও দিয়া নাছিলোঁ আন্দাজমতে চেনি দি দিম চেনি কম পৰিমাণে দিম কাৰণ মিঠাই মেটটো যে দিছিলোঁ সেইখিনি ধুনীয়াকৈ মিঠা হৈ গৈছে খালি অকণমান চেনি দিলোঁ আৰু ওপৰতে আৰু এইফালে বনাব লৈছোঁ মই কিমা ৰোল কিমা ৰোলৰ ৰেচিপি দিয়া আছে আগৰ ভিডিঅ'ত আপোনালোকক চাব পাৰিব আৰু কিমা ৰোলখিনিৰ কাৰণে মই এতিয়া ময়দা ৰেডি কৰি লৈছোঁ ঘিউ দিছোঁ লগতে কালজিৰা আৰু অকণমান আজোৱান দি খচি ল'লোঁ এতিয়া পোলাওখিনি মোৰ ধুনীয়াকৈ গাপত দিয়া হৈ গ'ল এতিয়া ওপৰতে মই গাই ঘিউ দি আকৌ 5 মিনিটৰ কাৰণে গাপত ৰাখি দিলোঁ আৰু ৰোল বনাবৰ কাৰণে এইখিনি কিমাও মোৰ ৰেডি হৈ গ'ল আৰু এইখিনি ৰোল বনাম এতিয়া মই আৰু এইফালে বেটিক বনাবলৈ দিছোঁ ফ্ৰুট চালাডখিনি তাই ধুনীয়াকৈ সৰু সৰুকৈ কাটি দিছে আৰু ফ্ৰুট চালাডখিনি তাই ৰেডি কৰিব আৰু এইফালে মই ৰোল বনাই আছোঁ ৰোলটো বনাওঁতে ধুনীয়াকৈ পুৰি আকাৰত মই বেলি ল'লোঁ তাৰপাছতে কিমাখিনি মাজতে দি এইদৰে দুটা ছাইডে ভাঁজ কৰি লৈছোঁ আৰু ছাইডত পানী দি দিছোঁ তেতিয়া ৰোলটো যেতিয়া নুৰিয়াম তেতিয়া মানে পাকটো খোল খাই নাযাব আৰু এই চাওকচোন ধুনীয়াকৈ মোৰ ৰোলটো হৈ গৈছে আজি ৰোলৰ শ্বেপটো বেছিয়ে ধুনীয়া হৈছে আনকালতকৈ এইখিনি মই বনালোঁ কিমা ৰোলৰ ৰেচিপি আপোনালোকক দিয়া আছে যদি আকৌ লাগে তেনেহ'লে কমেণ্টত জনাব আৰু এইখিনি কিমা ৰোল বনাই কমপ্লিট হৈ গ'ল আৰু এইফালে মই কুপ্তা বনাব লৈছোঁ কুপ্তাখিনি মই চাইজত ডোবিলাক লৈ লৈছোঁ এতিয়া মই এনেকৈ পূৰা এনেকৈ আৰু ধুনীয়াকৈ কৰি যাম আমাৰ এতিয়া পকৰি বনোৱা পকৰিমেন আমাৰ ফাৰহানাই বনাই আছে পকৰি এয়া মই দেখাই দিয়া পকৰি বনাই আছে দেই মচুৰ দাইলৰ পকৰি এয়া লুকটো আৰু এইফালে মোৰ পোলাওখিনি হৈ গ'ল আৰু এইফালে মই এতিয়া কুপ্তা বনাম কুপ্তাখিনি একদম মানে সহতা মহতা হৈ আছে এনেকৈ শীতল কৰিম আৰু এনেকৈ এনেকৈ তাৰপৰা এইফালে আমাৰ পাকঘৰ ধুনীয়া জাজ হৈ আছে এইফালে বেটীয়ে ফ্ৰুট চালাডখিনি ৰেডি কৰি আইচ বক্সত থৈ দিছে দেখিছেনে এইখিনি ফ্ৰিজত থাকক আৰু চিকেনকে মঠিয়াই গৈছোঁ এইফালে পকৰিখিনি বনাই হৈ গ'ল এতিয়া পকৰি ভজা তেলখিনিতে মই এতিয়া ৰোল ভাজি যাম ৰোল অকলে এইকেইটা নহয় দেই আৰু আছে আৰু এয়া কুপ্তা ভজা হৈ গ'ল এতিয়া মই ৰোল ভাজি যাম ৰোলখিনি ভাজোঁতে এটা কথা মনত ৰাখিব একেবাৰে কম জুইত ভাজিব লাগে তেতিয়া ক্ৰিস্পি বেছি হয় খাবলৈ আৰু সকলোখিনি বস্তু বনাই হৈ যোৱাৰ পাছতে এখন ডাইনিঙত সব বস্তু মই উলিয়াই লৈছোঁ তাৰপাছতে ইয়াৰ পৰা প্লেটত দি যাম আৰু গোটেইখিনি বস্তু একেলগে একে জেগাত ৰাখি ল'লে সুবিধা হয় প্লেটত দিবৰ কাৰণে
সকলোখিনি বস্তু ৰেডি কৰি লোৱা পাছতেই দুইখন ডাইনিংতে মই এনেদৰে প্লেট সজাই গৈছোঁ আৰু আগফালে জোনাভকল আছে তেওঁলোকলৈ প্লেট ৰেডি কৰিছোঁ আৰু এফালে সন্তকৰ ভণ্টিজনীকো মতা হৈছিলে তাই আহিছে গেলেকীৰ পৰা হাজবেণ্ড বেটা আৰু ভতিজা দুজনীও আহিছে আজি ভিডিওটো কেনেকুৱা লাগিলে কমেণ্টত জনাব যদি ভিডিওটো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো এতিয়ালৈকে যিসকলে ছাবস্ক্ৰাইব কৰি দিয়া নাই প্লিজ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকন প্ৰেছ কৰিব তেতিয়া আহিবলগীয়া নতুন ভিডিঅ'বিলাক আপোনালোকে সহজে পাই থাকিব আন এটা নতুন ভিডিঅ'ত আকৌ লগ পাব